नमस्कार टाइम इटर समूह दर्शक मैं समीरण बरठाकुरे स्वागत जानाइछो आरु ऐ मुहूर्त एटा गुरुत्वपूर्ण खबर आपोनालै लै आहिछो सीबीआई नतुन दायित्व अर्पण करा हैछे सुबोध जयसवालक आईपीएस तेखेत हय आरु तेखेतक दायित्व दिया हैछे सीबीआई एटा गुरुत्वपूर्ण खबर ऐ मुहूर्त जानाबो बिचारिछो सीबीआई नतुन मुरब्बीर दायित्व आईपीएस सुबोध कुमार जयसवाल दुबोसरर बाबे केन्द्रीय अनुसंधानकारी संस्थार दायित्व दिया हैछे आईपीएस बिखया गराकी 1985 বৰ্ষৰ আইপিএছ বিষয়া সুবোধ কুমাৰ জয়সোৱাল 2019ত মহাৰাষ্ট্ৰৰ ডিজিপি আৰু মুম্বাই আয়ুক্ত পদত কাৰ্যনিৰ্বাহ কৰিছিল যোৱা ফেব্ৰুৱাৰীৰ পৰা খালী হৈ আছিল সিবিআই মুৰব্বীৰ পদ তাৰ পিছত সোমবাৰে সন্ধিয়া নিযুক্তিক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে এখন বিশেষ বৈঠকত মিলিত হৈছিল देशर मुख्य न्यायाधीश एन भि रमना और विरोधी नेता गराकी उपस्थित आसिल सीबीआईर नतुन मुरब्बीर दायित्व आईपीएस सुबोध कुमार जयसवाल तात्पर्यपूर्ण विषय जे जथेष्ट समय धरी एई पद खाली हुई आसिल तार पिछते बैठकत मिलित हुई देशर प्रधानमंत्री गराकीओ एई बैठकत अंशग्रहण करिसिल तार पिछते सोमवारे सन्ध्या আনুষ্ঠানিকভাৱে জনোৱা হয় আইপিএছ সুবোধ কুমাৰ জয়সোৱালৰ নাম এটা গুৰুত্বপূৰ্ণ সংবাদ এই মুহূৰ্তত জনাই আছো আৰু এই মুহূৰ্তত জনাই আছো সেই খবৰ যে 1985 বৰ্ষৰ আইপিএছ বিষয়া সুবোধ কুমাৰ জয়সোৱাল আছিল আৰু 2019 বৰ্ষত মহাৰাষ্ট্ৰৰ ডিজিপি আৰু মুম্বাইৰ আয়ুক্ত পদত তেখেতে কাৰ্যনিৰ্বাহ কৰাৰ অভিজ্ঞতা আছিল আৰু ফেব্ৰুৱাৰীৰ পৰাই যিহেতু এছ বি আই মুৰব্বীৰ পদটো খালী হৈ আছিল তাক লৈ যথেষ্ট আলোচনাও চলিছিল তাৰ পিছত সোমবাৰে সন্ধিয়া এই নিযুক্তি সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মিলিত হৈছিল এখন বিশেষ বৈঠকত দেশৰ মুখ্য ন্যায়াধীশ এন ভি ৰমনা আৰু বিৰোধী নেতা অধীৰ ৰঞ্জন চৌধুৰীও উপস্থিত আছিল এইখন বিশেষ বৈঠকত